মাধুরিমা আগবাইছে অমৃতঞ্জন স্ট্রং ডাবল পাওয়ার গডরেজ ইজি উইন্টার ওয়াশ উলেন্স কাহে রগ্রোমা টেক ইট ইজি রূপা টরিডো প্রিমিয়াম থার্মেলস পুরে পরিবার কে লিয়ে একনে স্টার একনিকা স্পেশালিস্ট হকিন্স প্রেসার কুকার আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি লিয়া আগরবত্তি টিভিএস আপাচি আরটিআর অমুল দ্য টেস্ট অফ ইন্ডিয়া ইন্ডিগো ফ্লোর কোট পেইন্টস ফ্ল্যামিঙ্গো আর সাইকেল পিওর আগরবত্তি নমস্কার মাধুরিমা অনুষ্ঠানটিলে মই রেখায় আপোনালোকক স্বাগতম জানাইছো প্রিয় দর্শক অনুষ্ঠানটিত আজি আমাৰ হৈতে আছে গাইনেকোলজিষ্ট ডক্টৰ জুৰি খনিকৰ আৰু সন্তানহীনতাৰ বিভিন্ন কাৰণ আৰু তাৰ সমাধান সম্পৰ্কে আজি আমি তেওঁৰ হৈতে কথা পাতিম আৰু আপোনালোকেও যদি এই বিষয়ে কিবা জানিবলৈ বিচাৰিছে তেনেহলে দেৰি নকৰিব সোনকালে আমালৈ ডাইল কৰক আমাৰ নম্বৰ কেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেশ হৈ আছে এতিয়া হওক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাওঁ বাইদেউ আপোনাক অনুষ্ঠানটিলৈ স্বাগতম জনাইছোঁ ধন্যবাদ হয় আৰু সন্তানহীনতাৰ বিভিন্ন কাৰণ সম্পৰ্কে আজি আমি কথা পাতিম আৰু দেখা যায় যে মহিলাৰ ক্ষেত্ৰতে এনেকুৱা ধৰণৰ সমস্যাবিলাক বেছিকৈ সচৰাচৰ পোৱা যায় বা শুনা যায় এতিয়া সন্তানহীনতাৰ কাৰণ বুলি যদি ক'বলৈ যাওঁ তাৰ আগতে এটা কথা সুধিব বিচাৰিম কাৰণ সম্পৰ্কে জনাৰ আগতে যে আজিকালি এনেকুৱা ধৰণৰ সমস্যাবিলাক সচৰাচৰ বেছিকৈ শুনিবলৈ পোৱা যায় তাৰ কিবা বিশেষ কাৰণ আছে নেকি আচলতে সন্তানহীনতা হৈছে যদি এহাল দম্পতীয়ে অহৰহ চেষ্টা কৰি থকাৰ পিছত ছমাহলৈকে যদি তেওঁলোকে কনচিভ নকৰে তেতিয়াহ'লে তাক সন্তানহীনতা বুলি কোৱা যায় আৰু আজিকালি সন্তানহীনতাৰ আমি হেৰিটো বেছিকৈ পাওঁ তাৰ দুটা কাৰণ হৈছে এটা হৈছে আজিকালি মানুহবিলাক ওলাই আহে ডক্টৰৰ ওচৰত দেখুৱাবৰ কাৰণে যে আমাৰ আমি ইমান দিন চেষ্টা কৰি আছোঁ আমাৰ সন্তান হোৱা নাই কিবা মানে আছে নেকি সেইকাৰণে আমি সেইটোৰ এটা হেৰিটো বেছিকৈ পাওঁ প্লাছ আমাৰ যিটো লাইফষ্টাইল চেঞ্জেছ চেঞ্জ আহিছে আমাৰ লাইফষ্টাইলৰ লগত সেইটোৰ কাৰণে আমাৰ বহুতখিনি কিছুমান ডিজিজ আগতকৈ অলপ বেছি হোৱা দেখা যায় সেইবিলাক কাৰণে মানে সন্তানহীনতাটো আজিকালি আমি সাধাৰণতে আমি প্ৰেক্টিছত আমি সন্তানহীনতাৰ পেচেণ্টবিলাক বেছিকৈ পোৱা হৈছে আগতকৈ গতিকে বিশেষ কাৰণৰ ভিতৰত এইকেইটা উল্লেখ কৰিব পাৰি হয় আৰু কাৰণসমূহ আছে যে সন্তানহীনতাৰ কাৰণে ধৰক মতা মানুহজনৰ প্ৰব্লেম থাকিব পাৰে মাইকী মানুহগৰাকীৰো প্ৰব্লেম থাকিব পাৰে আমাৰ সমাজত বেছিভাগ সাধাৰণতে আহে যে মাইকী মানুহগৰাকীৰ প্ৰব্লেম লৈ পেলাই মানে চবেই ভাবে যে মাইকী মানুহগৰাকীৰ প্ৰব্লেমৰ কাৰণেই সন্তান নহয় কিন্তু সেইটো আচলতে নহয় এতিয়া কাৰণখিনি ফহিয়াই চালে দেখা যায় যে ওৱান থাৰ্ড কাৰণ হৈছে মতা মানুহজনৰ কাৰণে ওৱান থাৰ্ড হৈছে মাইকী মানুহজনীৰ কাৰণে আৰু বাকীখিনি হৈছে দুইজনৰে সমূহীয়া কাৰণ বা আৰু 10% হয় আনএক্সপ্লেইন চব ঠিকে থকাৰ পিছতো এক্সপ্লেইন কৰিব নোৱাৰি যে কি কাৰণে তেওঁলোকৰ সন্তানটো হোৱা নাই গতিকে বিভিন্ন ধৰণৰ আছে আমি পুৰুষৰ কথাটো জানিম কিন্তু প্ৰথমতে মহিলাৰ ক্ষেত্ৰত আহিছোঁ মহিলাসকলৰ ক্ষেত্ৰত কি কি কাৰণ আপোনালোকে সচৰাচৰ কি কি কাৰণৰ কাৰণে এনেকুৱা ধৰণৰ সমস্যাবিলাক বেছিকৈ শুনিবলৈ বা দেখিবলৈ পোৱা যায় হয় এটা হৈছে আপোনাৰ এনাটমিকেল কজবিলাক হৈছে মানে যে মানুহগৰাকীৰ ষ্ট্ৰাকচাৰেল কিবা প্ৰব্লেম আছে নেকি যে যৌনাংগ মানে ৰিপ্ৰডাক্টিভ অৰ্গেনবিলাকত কিবা প্ৰব্লেম আছে নেকি যেনে জৰায়ুৰ কিবা প্ৰব্লেম আছে নেকি টিউবত কিবা প্ৰব্লেম আছে নেকি ফলপিয়ান টিউবছত বা অভৰিত কিবা প্ৰব্লেম আছে নেকি সেইকেইটাৰ কাৰণে হ'ব পাৰে বা আৰু কিছুমান হ'ব পাৰে যে হৰম'নেল কজ যিটো ষ্ট্ৰাকচাৰেল এবনৰ্মেলিটি নাথাকে এনেকৈ হৰম'নছবিলাকে আমাৰ গোটেই বডিটোৰ কিছুমান কাম কাজ নিয়ন্ত্ৰণ কৰি ৰাখে সেই হৰম'নছৰ তাৰতম্য ঘটিলেও সন্তান নহ'ব পাৰে গতিকে এইবিলাক হৈছে কাৰণ আৰু সেই কাৰণবিলাকৰ ভিতৰত আজিকালি অভুলেটৰী প্ৰব্লেমটো মানে যে অভাৰিয়ান প্ৰব্লেমটো অলপ বেছিকৈ দেখা যায় অভাৰিয়ান কজ যে অভুলেশ্যনৰ প্ৰব্লেম হ'ব পাৰে বা অভাৰি যিকোনো ধৰণৰ চিষ্ট প্ৰব্লেম কিছুমান হ'ব পাৰে সেইবিলাক হ'লে আমাৰ মানে সময়ত মানুহগৰাকীৰ অভুলেশ্যন নহ'ব পাৰে নহ'ব মানে কণী নুফুটিব পাৰে বা কণী ফুটিলেও যে যিটো এণ্ডোমেট্ৰিওছিছ বুলি কয় যে ভিতৰত মানে অকণমান প্ৰব্লেম হয় প্ৰেগনেঞ্চি হোৱাত প্ৰব্লেম হয় এতিয়া চিষ্টৰ কথা আপুনি উল্লেখ কৰিছে আমি শুনিবলৈ পাওঁ যে অভাৰিত চিষ্ট হৈছে গতিকে এই চিষ্ট বোলা বস্তুটো কি বা চিষ্ট কেনেকুৱা ধৰণৰ হয় আচলতে চিষ্ট হৈছে এটা বেলুনৰ ভিতৰত পানী থাকিলে যেনেকুৱা হয় তেনেকুৱা বস্তু কিছুমান মানে
সৰু ফুহা এটাৰ নিচিনা বস্তু তাৰ ভিতৰত পানী বা তেনেকুৱা বস্তু জমা হৈ থাকে তেতিয়া সিস্ট বুলি কোৱা যায় সিস্ট সাধাৰণতে বহুত ধৰণৰ সিস্ট থাকে কিন্তু ইনফাৰ্টিলিটিৰ ক্ষেত্ৰত কমনলি পোৱা সিস্টসমূহ হৈছে যে এটা হৈছে এণ্ডোমেট্ৰিটিক সিস্ট যাক চকলেট সিস্ট বুলিও কোৱা যায় আৰু এটা হৈছে পলিচিষ্টিক অভাৰী কমনলি পি চি অ' বা পি চি অ' ডি বুলি মানুহে নিজেই লৈ আহে যে মোৰ পি চি অ' আছে মোক সেইকাৰণে প্ৰেগনেঞ্চি হোৱা নাই আপুনি চাই দিয়ক গতিকে সেই সেইবিলাক কাৰণত মানে বেছিকৈ হ'ব পাৰে এতিয়া পি চি অ' ডিও খুব কমন টাৰ্ম গতিকে শুনি থাকোঁ আমি যে পি চি অ' ডিৰ সমস্যাটোৰ কাৰণে এনেকুৱা ধৰণৰ সন্তানহীনতাত ভুগিবলগীয়া হৈছে পেচেণ্টসকল গতিকে পি চি অ' ডিটো অকণমান বহলাই ক'ব পাৰিব নেকি যে বিষয়টো কি বা সেই সমস্যাটো কেনেকুৱা ধৰণৰ হয় পি চি অ' ডিটো একচুৱেলি এইটো এটা এব্ৰিভিয়েশ্যন পি চি অ' ডি ষ্টেণ্ডচ ফৰ পলিচিষ্টিক অভাৰিয়ান ডিজিজ পলিচিষ্টিক অভাৰী মানে এগৰাকী মাইকী মানুহৰ দুটা অভাৰী থাকে আৰু দুইটা অভাৰীৰ পৰা মানে যিকোনো এটা অভাৰীৰ পৰা এটা মাহত এটা কণী ফুটে নৰ্মেলি কিন্তু পলিচিষ্টিক অভাৰিয়ান ডিজিজত কি হয় সেই মহিলাগৰাকীৰ অভাৰীত কণীবিলাক ডেভেলপ নহ'ব পাৰে কণীবিলাকে একজেক্টলি আমাৰ যিটো জুনবাৰ মানে চাইকেলটো প্ৰথমতে কাঁচি জুন হয় তাৰপিছত লাহে লাহে ডাঙৰ হৈ পেলাই পূৰ্ণচন্দ্ৰ হয় তেনেকৈ হেৰিটো মাইকী মানুহৰ অভাৰীত কণীবিলাকো ঠিক তেনেকৈয়ে ডাঙৰ হয় প্ৰথমতে সৰু থাকে তাৰপিছত লাহে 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 বাঢ়ি হৈ আহি পেলাই ই পূৰঠ হয় নৰ্মেল যিগৰাকী মানুহৰ নৰ্মেল চাইকেল হয় ইউজুৱেলি 13-14 দিনত কণীটো পূৰঠ হয় আৰু পূৰঠ কণী এটা যেতিয়া ফাটি যায় সেই তাৰ পৰা সেইটো অভুলেশ্যন বুলি কয় সেই অভুলেশ্যন হ'লে তেনেকৈ আপোনাৰ সেইখিনি সময়ত স্পাৰ্মটো লগ লাগিলে প্ৰেগনেঞ্চি হয় কিন্তু পলিচিষ্টিক অভাৰীত কি হয় আপোনাৰ অভুলেশ্যন এগবিলাক আপোনাৰ মেচিয়ৰ নহয় এগবিলাক ডাঙৰ নহয় এটা লেভেললৈকে গৈ পেলাই সেইখিনি ষ্টপ হৈ যায় আৰু তাৰপিছত কিছুমান যদি ডাঙৰ হয় তেতিয়াও মেচিয়ৰ নহয়গৈ আধা ডাঙৰ হয় মেচিয়ৰ নহয় গতিকে ডেভেলপমেণ্টেল এণ্ড মেচিয়ৰেশ্যন ডিফেক্ট হয় পলিচিষ্টিক অভাৰীত আৰু এইটো সাধাৰণতে বহুত ক্ষেত্ৰত কিছুমান অকণমান জেনেটিক দেখা যায় যদিও বেছিভাগ লাইফষ্টাইল মানে আজিকালি যিটো লাইফষ্টাইল হৈছে সেইবিলাকৰ কাৰণে বেছিকৈ দেখা গৈছে যে অকণমান শকত হ'লে ৱেইট হাইট হিচাপত যদি ৱেইট বেছি থাকে তেতিয়া সেইটো অলপ বেছিকৈ হয় অলপমান শকত ছোৱালীৰ যদি যে মাহেকীয়াটো ইৰেগুলাৰ যে মোৰ মাহেকীয়াটো দেৰিকৈ হয় কেতিয়াবা কাৰোবাৰ ডেৰ মাহত হয় কাৰোবাৰ দুমাহত কাৰোবাৰ ছমাহলৈকো নোহোৱা হৈ থাকে তেনেকুৱাবিলাক মানুহৰ ক্ষেত্ৰত এই পলিচিষ্টিক অভাৰিয়ান ডিজিজটো বেছিকৈ দেখা যায় আৰু চিষ্টৰ কথা উল্লেখ কৰিছোঁ যেতিয়া এইখিনিতে সুধিবলৈ বিচাৰিম ফেলোপিয়ান টিউবতো কেতিয়াবা চিষ্টৰ সমস্যা থকা দেখা যায় গতিকে সেইটো কেনেকুৱা ধৰণৰ একচুৱেলি ফেলোপিয়ান টিউবটোত চিষ্টৰ ইমান প্ৰব্লেম নাথাকে ব্লকেজ হয় ফেলোপিয়ান টিউবটো হৈছে আপোনাৰ ৰিপ্ৰডাক্টিভ অৰ্গেনৰ যিফালেদি স্পাৰ্ম আৰু এগ অহা যোৱা ৰাস্তাটো যদি ব্লক থাকে ৰাস্তাটো তেনেহ'লে আপোনাৰ স্পাৰ্ম আৰু এগে লগ নাপাব গতিকে আপোনাৰ সেই ব্লকেজটোৰ কাৰণে আপোনাৰ নহয় আৰু নাম্বাৰ টু কেতিয়াবা ফেলোপিয়ান টিউবটো চিষ্ট নহয় ঠিক ফুলি উঠে ইনফেকশ্যন হ'লে ফেলোপিয়ান টিউবটো ফুলি উঠে যিটো আমি হাইড্ৰ'চালপিংছ বা পায়'চালপিংছ বুলি কওঁ সেই ইনফেকশ্যনৰ কাৰণে আপোনাৰ ফুলি উঠি পেলাই আপোনাৰ ব্লক কৰি দিয়ে কেতিয়াবা ব্লক হ'ব পাৰে কেতিয়াবা ব্লক নহ'ব পাৰে কিন্তু ফুলি উঠাৰ পিছত ভিতৰত যি এটা ফ্লুইড এটা ফৰ্ম হয় সেই ফ্লুইডটো আপোনাৰ টক্সিক হয় সেই ফ্লুইডটো টক্সিক ফ্লুইডটো থাকিলে আপোনাৰ প্ৰেগনেঞ্চিটো নহয় সেইটো এমব্ৰায়ো টক্সিক হয় আৰু ইয়াৰ লগতে আৰু এটা সমস্যাৰ কথা শুনিবলৈ পোৱা যায় এণ্ডোমেট্ৰিয়ামটোৰ থিকনেছটোৰ কথা যে কেতিয়াবা এণ্ডোমেট্ৰিয়ামটোৰ থিকনেছ কম হোৱাৰ কাৰণেও সন্তান নহ'ব পাৰে গতিকে সেইটো কাৰণটো অকণমান বহলাই কওক এণ্ডোমেট্ৰিয়াম হৈছে জৰাৰ ভিতৰত যিটো লাইনিং জৰাৰ ভিতৰত যিটো লাইনিং সেই লাইনিংটো প্ৰত্যেক মাহে এগৰাকী মাইকী মানুহৰ মাহেকীয়াৰ সময়ত সেই লাইনিংটো ছিঙি ছিঙি বাহিৰলৈ ওলাই যায় সেইটো হয় ব্লাড হিচাপে ছিঙি ছিঙি বাহিৰলৈ ওলাই যায় তাত বেজেল লেয়াৰটো থাকি যায় আৰু সেই এণ্ডোমেট্ৰিয়ামটো প্ৰত্যেক মাহে মাহে মাহেকীয়াৰ শেষ হোৱাৰ পিছৰ পৰা আকৌ গ্ৰ' কৰিবলৈ ধৰে আৰু এই গ্ৰ' কৰা প্ৰচেছটো আপোনাৰ এটা মিনিমাম আপোনাৰ এণ্ডোমেট্ৰিয়ামটো হৈছে প্ৰেগনেঞ্চিটোৰ যিটো এমব্ৰায় হ'ব এমব্ৰায়টোৰ কাৰণে বেডখন ফৰ্ম কৰে এণ্ডোমেট্ৰিয়ামে এণ্ডোমেট্ৰিয়ামটো যদি খুব পাতলা হয় বেডখন যদি খুব পাতলা হয় তেতিয়াহ'লে আপোনাৰ যিটো এমব্ৰায় ফৰ্মেশ্যন হয় একচুৱেলি এমব্ৰায় ফৰ্মেশ্যন অফ দ্য এমব্ৰায়টো হয় আপোনাৰ ফেলোপিয়ান টিউবত টিউবৰ পৰা আহি পেলাই আকৌ ফাইনেলি ই ক'ত স্থাপন হয় আপোনাৰ এণ্ডোমেট্ৰিয়ামত এণ্ডোমেট্ৰিয়াম ইজ দ্য বেড ফৰ দ্য এমব্ৰায় হা গতিকে যদি বেডখন খুব পাতলা হয় তেতিয়াহ'লে যিটো আপোনাৰ এমব্ৰায় ভ্ৰূণটো তাত থিতাপি ল'ব নোৱাৰে গতিকে সেইকাৰণে আপোনাৰ থিন এণ্ডোমেট্ৰিয়াম হ'লে আপোনাৰ প্ৰেগনেঞ্চি নহয় আমি এই বিষয়ে আৰু বহুতো কথা জানিম কিন্তু বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতেই পুনৰ উভতি আহিম পাতিম আৰু বহুতো কথা চাই থাকিব মাধুৰিমা
বিৰতি পিছত পুনৰ স্বাগতম জনাইছো অনুষ্ঠানটিত আজি আমাৰ হৈতে আছে গাইনোকলজিষ্ট ডক্টৰ জুৰি খনিকৰ বাইদেউ আৰু তেওঁৰ হৈতে পুনৰ কথা পাতিম আহক হয় আমি এন্ডোমেট্ৰিয়ামটোৰ বিষয়ে কথা পাতি আছিলোঁ গতিকে প্ৰপাৰ যিটো প্ৰেগনেন্সিৰ কাৰণে কিমান জোখটো কিমান হ'ব লাগে ফলিকুল বা তেনেকুৱা কিবা ৰেচিঅ'ৰ কথা আহে নেকি একচুৱেলি এইবিলাক সব জোখ মাহিলা আপোনাৰ হেৰি হয় আল্ট্ৰাচাউণ্ডত গম পায় হা আল্ট্ৰাচাউণ্ডৰ মতে মিনিমাম আপোনাৰ থিকনেছ এণ্ডোমেট্ৰিয়েল থিকনেছ অভুলেশ্যনৰ দিনা 7 বা 7.5 বেছি হ'ব লাগে 7তকৈ তলত সাধাৰণতে প্ৰেগনেন্সি নহয় মানে খুব ৰেয়াৰলি কেতিয়াবা হ'ব পাৰে কাৰণ আমি যিবিলাক চাইকেল ষ্টাডি কৰোঁ যিবিলাক ইনফাৰ্টিলিটি লৈ আহে তেওঁলোকৰহে ষ্টাডি কৰা যায় গতিকে যিবিলাকৰ 7ৰ ওপৰত থাকে 7 বা 7.5 মিলিমিটাৰৰ ওপৰত থাকে তেওঁলোকৰ ইমপ্লেণ্টেশ্যন ৰেট যিটো ভ্ৰূণটো থিতা পেলোৱাৰ ৰেটটো আপোনাৰ বেছি থাকে আৰু অভাৰিয়ান ফলিকুলৰ কথা আপুনি সুধিলে ফলিকুলটো ৰাপচাৰ হ'লে আপোনাৰ তাৰ পৰা কণীটো ওলাই যায় গতিকে ফলিকুলটো মিনিমাম চাইজটো 18 টু 25 মিলিমিটাৰৰ ভিতৰত যিকোনো ফলিকুলে ৰাপচাৰ হোৱাৰ পিছত তাৰ পৰা কণীটো ওলাই যায় আৰু এই বস্তুবিলাক আপোনাৰ আমি ফলিকুলবিলাক এই ফলিকুল বা এণ্ডোমেট্ৰিয়াম এইবিলাক মেজাৰ কৰোঁ ৰেডিঅ'লজিকেলি মানে আল্ট্ৰাচাউণ্ড আজিকালি আল্ট্ৰাচাউণ্ডটো খুব কমন হৈ গৈছে জাষ্ট আমি ফটোখন তুলি লওঁ সেই ফটোখনত আমি মেজাৰ কৰি পেলাই সেইকেইটা মানে মিনিমাম চাইজ তেনেকুৱা হ'ব লাগিব গতিকে সেনেকুৱা জোখটোৰ বা ৰেচিঅ'টো তেনেকুৱা ধৰণৰ হ'ব লাগে আমি মহিলাৰ কথা আৰু জানিম সমস্যাবিলাকৰ বিষয়ে আৰু জানিম কিন্তু এইখিনিতে পুৰুষৰ কথা জানিবলৈ বিচাৰিছোঁ পুৰুষৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ সমস্যাবিলাক হ'ব পাৰে বা হয় প্ৰেগনেন্সি হ'বৰ কাৰণে যেনেকৈ কণীটোৰ প্ৰয়োজন হা তেনেকৈ আপোনাৰ শুক্ৰৰ প্ৰয়োজন হা মেল পুৰুষকৰ পৰা আপোনাৰ হ'ব পাৰে যে শুক্ৰৰ কিবা প্ৰব্লেম থাকিব লাগে পাৰে হয়তো শুক্ৰৰ আপোনাৰ যিমান থাকিব লাগে কোৱান্টিটিটো কম থাকিব পাৰে কোৱান্টিটি কম থাকিব পাৰে প্লাছ কোৱালিটি বেয়া হ'ব পাৰে প্লাছ তেওঁৰ আৰু কিছুমান ফিজিকেল প্ৰব্লেম হ'ব পাৰে যে তেওঁৰ যিবিলাক মানে বিসংগতিৰ কাৰণে তেওঁলোকে ৰিলেশ্যন কৰিব নোৱাৰে ধৰক পুৰুষৰ কিছুমান প্ৰব্লেম হ'ব পাৰে সেইবিলাক হৰ্মনেলো হ'ব পাৰে কিছুমান ধৰক ফিয়াৰ চাইক'চিছত বহুত ক্ষেত্ৰত দেখা যায় যে ফিয়াৰ চাইক'চিছত থাকে বা সেইবিলাক কাৰণে হ'ব পাৰে বা আজিকালি কিছুমান লাইফষ্টাইলৰ কাৰণে হ'ব পাৰে যে মানুহবিলাক খুব বেছি ষ্ট্ৰেছড হৈ থাকে খুব বিজি থাকে যে এনিটাইম কম্পিউটাৰত বিজি হৈ থাকে বাট খুব টাইম ৰিলেক্সেশ্যনৰ কাৰণে টাইম নাথাকে তেতিয়াও কিছুমান মানে আপোনাৰ যিটো আপোনাৰ তেওঁলোকে সহবাসৰ কাৰণে তেওঁলোকৰ হেৰি আসক্তিটো কমি যাব পাৰে নাম্বাৰ ওৱান আৰু নহ'লে তেওঁলোকৰ অপাৰগ হ'ব পাৰে স্পাৰ্ম কাউণ্ট ঠিকে থাকিলেও তেওঁলোকৰ কেতিয়াবা অপাৰগ হ'ব পাৰে সেইবিলাক কিছুমান প্ৰব্লেম আহিব পাৰে এতিয়া পুৰুষ বা মহিলা উভয়ৰে ক্ষেত্ৰত ডায়েবেটিক যদি হয় বা থাইৰয়ডৰ যদি সমস্যা থাকে তেনেহ'লেও এনেকুৱা ধৰণৰ সমস্যা দেখা দিব পাৰে নেকি হয় ডেফিনেটলি থাইৰয়ডৰ প্ৰব্লেমটোতো আজিকালি খুব কমনেই হৈ গৈছে থাইৰয়ডৰ মানে দুধৰণৰ আছে যে বেছি থাকিলেও প্ৰব্লেম হ'ব পাৰে কম থাকিলেও প্ৰব্লেম হ'ব পাৰে গতিকে থাইৰয়ডৰ প্ৰব্লেম থাকিলে আপোনাৰ ইনফাৰ্টিলিটি হ'ব পাৰে প্লাছ প্ৰেগনেন্সি হোৱাৰ পিছতো প্ৰেগনেন্সি লছ হ'ব পাৰে সেইটো বহুত হেৰি হয় গতিকে প্ৰেগনেন্সি হোৱাৰ আগতে মানে এটা কাপোলে তেওঁলোকৰ থাইৰয়ড প্ৰফাইলটো প্ৰেগনেন্সি হোৱাৰ আগতে 2-3 মাহৰ আগতেই জানি পেলাই কণ্ট্ৰলত ৰাখিলে প্ৰেগনেন্সি হ'লে তাৰ মানে ভাল ফল আশা কৰিব পাৰি আৰু ডায়েবেটিছৰ কথা আপুনি সুধিছে ডায়েবেটিছে বহুত ধৰণে ক্ষতি কৰিব পাৰে ডায়েবেটিছ মহিলা বা পুৰুষ উভয়ৰে ডায়েবেটিছ হ'লে আপোনাৰ যিবিলাক স্পাৰ্ম আৰু এগৰ কোৱালিটিবিলাক বেয়া হৈ যায় প্লাছ হেৰি নহ'ব পাৰে মানে স্পাৰ্মৰ কোৱালিটিটো বহুত বেয়া কৰিব পাৰে আৰু অভুলেশ্যন হ'ব পাৰে তথাপিতো আপোনাৰ এগৰ কোৱালিটি বেয়া কৰিব পাৰে প্লাছ প্ৰেগনেন্সি হ'লে ৰিপিটেড প্ৰেগনেন্সি লছ এটা হ'ব পাৰে প্ৰেগনেন্সিটো নষ্ট হৈ যাব পাৰে তেনেকুৱাবিলাক হয় গতিকে আমি সদায় সেইকাৰণে যেতিয়া কোনো কাপোলে আহে মানে প্ৰি প্ৰেগনেন্সি কাউন্সিলিঙৰ কাৰণে এই সময়বিলাক চাই পেলাই সেইবিলাক 3 মাহ আগতেই যাতে আমি কণ্ট্ৰলত ৰাখোঁ আমি কেনেকৈ কণ্ট্ৰলত ৰাখোঁতো কথা নাই মেডিচিন খাওঁ বা এক্সাৰচাইজ কৰোঁ যেনেকৈ নহওক কিন্তু কণ্ট্ৰলত ৰাখিব লাগিব তেতিয়া ভাল ফল হয় ভাল ফল আশা পোৱা যায় আমি কথা পাতিম এই বিষয়ে আৰু বহুতো কিন্তু পুনৰ বিৰতি এটা ল'ব লাগিব প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ সময়টি বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে পুনৰ উভতি আহিম চাই থাকিব মাধুৰিমা
বিয়তিৰ পিছত মাধুৰিমাৰ সেই অংশলৈ আপোনালোকক স্বাগতম জনাইছো। অনুষ্ঠানটিত আজি আমাৰ সৈতে আছে গাইনেকলজিষ্ট ডক্টৰ জুৰি খনিকৰ বাইদেউ। আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ। আমি সমস্যাসমূহৰ বিষয়ে কথা পাতিলোঁ আৰু এতিয়া জানিবলৈ বিচাৰিম চিকিৎসা পদ্ধতিৰ বিষয়ে বা চিকিৎসা বিজ্ঞান কিমান উন্নত হৈছে, এনেকুৱা ধৰণৰ সমস্যাৰ পৰা আমাৰ পেচেণ্ট বা ৰোগীসকলক নিস্তাৰ পাবৰ কাৰণে বা পৰিত্ৰাণ পাবৰ কাৰণে কি কি কৰিব পৰা যায়, সুবিধাবিলাক কেনেকুৱা আছে। হয়, প্ৰথমতে এটা ইনফাৰ্টাইল কাপোলৰ আমি প্ৰথম কৰোঁ কাউন্সিলিং কৰোঁ, তেওঁলোকৰ সমস্যাসমূহ সুধি পেলাই সমস্যাসমূহ ধৰক কেতিয়াবা আমি দেখোঁ যে খুব চিম্পল প্ৰব্লেম এটাৰ কাৰণে তেওঁলোকৰ কনচিভ হোৱা নাই, গতিকে কিছুমান আমি কাউন্সিলিঙৰ জৰিয়তে কথা পাতিও সমস্যা সমাধান কৰিব পাৰোঁ। তেখেতসকল মানে ফাৰ্টাইল পিৰিয়ডৰ বিষয়ে অজ্ঞ নহ'ব পাৰে, সেই বিষয়ে আমি কথা পাতি পেলাই তেওঁলোকক এইখিনি সময়ত ট্ৰাই কৰিবৰ কাৰণে এইখিনি সময় জনাই দিব লাগিব। প্লাছ লাইফষ্টাইল কিছুমান যে লাইফষ্টাইল চেঞ্জৰ জৰিয়তেও কিছুমান পাৰি। তাৰপিছত আমি কিছুমান ইনভেষ্টিগেশ্যন কৰোঁ, প্ৰথমতে বেছিক ইনভেষ্টিগেশ্যনছবিলাক কৰোঁ। বেছিক ইনভেষ্টিগেশ্যনছবিলাক আপোনাৰ সাধাৰণতে ব্লাডৰ কিছুমান ইনভেষ্টিগেশ্যন প্লাছ হৰমনছখিনি, গতিকে হৰমনছখিনি যদি প্ৰব্লেম আছে হৰমনৰ প্ৰব্লেমটো ট্ৰিটমেণ্ট কৰি দিলে, আমি যিটো মেডিচিন দি পেলাই ট্ৰিটমেণ্ট কৰিলে সেইবিলাকৰ কনচিভ হৈ যায়। আৰু তাৰপিছত আমি ষ্ট্ৰাকচাৰেলি তেওঁলোক নৰ্মেল আছেনে নাই সেইবিলাক আমি চাওঁ, যে আল্ট্ৰাচাউণ্ড কৰি পেলাই চাওঁ মানুহগৰাকীক, আল্ট্ৰাচাউণ্ড কৰি জৰায়ুৰ প্ৰব্লেম আছে নেকি, কিবা অভাৰিয়ান কিবা প্ৰব্লেম আছে নেকি সেইবিলাক চোৱা যায়। প্লাছ হেৰি কি টিউব খোলা আছেনে নাই, যিটো ৰাস্তাটো খোলা আছেনে নাই, টিউব খোলা আছে নাই সেইটো জানিবৰ কাৰণে আমি এখন এক্সৰে কৰোঁ। গতিকে এইখিনি কৰি পেলাই আমি মিনিমাম ইনভেষ্টিগেশ্যনছখিনি এইখিনি কৰি পেলাই তেওঁলোকৰ যদি সকলোখিনি নৰ্মেল আছে 2-3 মাহৰ কাৰণে তেওঁলোকক মিনিমাম কিবা অলপ ঔষধ দি পেলাই আমি তেওঁলোকক চেষ্টা কৰিবলৈ কওঁ, আমি কোৱামতে কোৱা ধৰণে চেষ্টা কৰিবলৈ কওঁ। আৰু পুৰুষজনৰ আমি চিমেন টেষ্টটো, এইটো প্ৰাইমেৰী টেষ্ট হয় পুৰুষৰ টেষ্টটো, যদি মেলৰো কিবা কজ থাকে, কেতিয়াবা অলপ সৰু সুৰা কজৰ কাৰণে প্ৰেগনেঞ্চি নোহোৱাকৈ থাকে, সেইবিলাকত আমি ট্ৰিটমেণ্ট কৰি মানে মেডিচিনৰ দ্বাৰা ট্ৰিটমেণ্ট কৰি পেলাই তেওঁলোকক প্ৰেগনেঞ্চিৰ কাৰণে আমি এডভাইচ কৰোঁ কিছুমান। সেই এডভাইচখিনি ফ'ল' কৰাৰ পিছত দেখা যায় যে বহুতে কনচিভ কৰে। তাৰপিছত নেক্সট ষ্টেপলৈকে আহিলে যে তেওঁলোকে এইখিনি ধৰক কৰিলে, হা তেওঁলোকক টাইম দিয়া গ'ল 2-3 মাহ 4 মাহ কিছুমানে 6 মাহ যে আমি নিজাকে চেষ্টা কৰিছোঁ সেইখিনি কৰিলে, তাৰপিছতে যদি নহ'লে তেনেহ'লে আমি ষ্টেপ বাই ষ্টেপ এটা এটাকৈ আমি ওপৰৰ খাপৰ ট্ৰিটমেণ্টলৈ গৈ থাকোঁ। তাৰ পিছৰ খাপৰ ট্ৰিটমেণ্টটো হ'ল যে তেওঁলোকক আমি অভুলেশ্যন ইণ্ডাকশ্যন মানে মানুহগৰাকীক অভুলেশ্যন ইণ্ডাকশ্যন মানে কণী ফুটাৰ কাৰণে, নৰ্মেলি কণী কিছুমানৰ ফুটে, কিছুমানৰ কণী প্ৰত্যেক মাহত নুফুটিবও পাৰে, কিন্তু অভুলেশ্যনত কি কৰা যায়, কণী ফুটক নৰ্মেলি ফুটক বা নুফুটক তেওঁৰ কণী ফুটাৰ কাৰণে ঔষধ দিয়া যায়। তেনেকুৱা ক্ষেত্ৰত কি হয় আপোনাৰ ইউজুৱেলি এটাতকৈ বেছি কণী আহে, 2 বা 3 তেনেকুৱা কণী আহে, টেবলেট আছে কিছুমান, কিছুমান ইনজেকশ্যন আছে, সেইবিলাক কৰাৰ সময়ত আমি কি কৰোঁ মানুহগৰাকীক মনিটৰ কৰি থাকোঁ আল্ট্ৰাছ'ন'গ্ৰাফিকেলি। আমি ডে ৱাইজ মানুহগৰাকীৰ মাহেকীয়াৰ দিনমতে যে কোনদিনা কোনদিনা আমি চাব লাগিব, কোনদিনা কিমান হ'ব লাগে, সেইটো আমি আল্ট্ৰাছাউণ্ড মনিটৰ কৰি পেলাই জুখি থাকোঁ, এগবিলাক ডাঙৰ হৈছেনে নাই সেই হিচাপে আমি তেওঁলোকে তেওঁলোকক মনিটৰিং কৰি পেলাই আমি টাইম এটা বান্ধি দিওঁ, এইটো টাইমত আপোনালোকে ট্ৰাই কৰিব পাৰে। নহ'লে আমি নেক্সট ষ্টেপলৈকে যাব পাৰোঁ যে IUI বুলি কয়, ইন্ট্ৰা ইউটেৰাইন ইনচেমিনেশ্যন। সেইটোত কি কৰা যায়, মহিলাগৰাকীক ঔষধ দি পেলাই কণী মেচিয়ৰ কৰি পেলাই কণী ফুটাৰ সময়ত, যেতিয়া কণী ফুটিব যিদিনাখন, কণী ফুটাৰ সময়তো আমি টাইমটো মিলাই লওঁ, সেইখিনি সময়ত আমি হাজবেণ্ডৰ স্পাৰ্মটো আমি প্ৰচেছিং কৰি পেলাই যিখিনি ভাল স্পাৰ্ম আছে সেই স্পাৰ্মখিনি আমি ইনজেকশ্যন টাইপ, আৰু ইনজেকশ্যন নহয় পুচিং কৰি দিওঁ জৰায়ুৰ ভিতৰত, মানে আমি ওচৰ জপাই দিওঁ জৰায়ুৰ ভিতৰত আপোনাৰ স্পাৰ্ম আৰু এগক, আৰু তাৰ পিছত যিখিনি প্ৰচেছ হ'ব যে এমব্ৰায়ো ফৰ্মেশ্যন প্ৰচেছ, ফাৰ্টিলাইজেশ্যন প্ৰচেছ, সেইবিলাক নিজে নিজে হ'ব। নৰ্মেল প্ৰেগনেঞ্চি এটা যেনেকৈ হয় তেনেকৈ হয়, সেইটো হ'ল আপোনাৰ IUI। আৰু তেনেকৈ আমি IUI কেইবাৰমান কৰাৰ পিছত যদি তাতে ফল নাপালে তেনেহ'লে আমি IVF যিটো ইন ভিট্ৰ' ফাৰ্টিলাইজেশ্যন টেষ্ট টিউব বেবীৰ কাৰণে এডভাইচ কৰোঁ। হয়, গতিকে ষ্টেপ বাই ষ্টেপ, ষ্টেপ বাই ষ্টেপ হয় চলি থাকে তেনেকৈ প্ৰচেছ, আৰু টাইমলি ইণ্টাৰভেনশ্যন, কাৰণ মহিলা এগৰাকীৰ এজটো বিৰাট ইম্পৰ্টেণ্ট, পুৰুষৰো এজৰ এজটো ইম্পৰ্টেণ্ট, তথাপিতো মহিলাৰ এজটো আৰু বেছি ইম্পৰ্টেণ্ট। আজিকালি বিয়াও দেৰিকৈ হয়, অলপমান দেৰি হয়, গতিকে আমাৰ টাইম যে পিৰিয়ডটো যে আপুনি ইমান এইবছৰলৈকে আপুনি এনেকৈ ট্ৰাই কৰক, নহ'লে আমি খুব বেছিকৈ মানে কি আৰু তীব্ৰভাৱে আমি ট্ৰিটমেণ্টটো কৰিব লাগিব। নিশ্চয় বাইদেউ, আমাৰ হাতত সময় নাই, আপুনি অনুষ্ঠানটিলৈ আহিলে বহুখিনি কথা জনালে, তাৰ কাৰণে আপোনাক ধন্যবাদ জনাইছোঁ। ধন্যবাদ। প্ৰিয় দৰ্শক, এয়া আছিলে আমাৰ আজিৰ অতিথি, তেওঁৰ পৰা বহুতো পৰামৰ্শ আপোনালোকেও পালে বুলি আশা ৰাখিছোঁ। পিছে অনুষ্ঠানটিৰ পৰা আজিলৈ বিদায় লোৱাৰ সময় হৈ গ'ল। মই ৰেখাই আজিলৈ এইখিনিতে সামৰণি মাৰিছোঁ। ধন্যবাদ। মাধুৰিমা আগবঢ়ালে
অমৃতাঞ্জন স্ট্রং ডাবল পাওয়ার গডরেজ ইজি উইন্টার ওয়াশ উলেন্স কাহে রগ্রোমা টেক ইট ইজি রূপা টরিডো প্রিমিয়াম থার্মেলস পুরে পরিবার কে লিয়ে একনে স্টার একনিকা স্পেশালিস্ট হকিন্স প্রেশার কুকার আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি লিয়া আগরবত্তি টিভিএস আপাচি আরটিআর অমুল দ্য টেস্ট অফ ইন্ডিয়া ইন্ডিগো ফ্লোর কোট পেইন্টস ফ্লেমিঙ্গো আর সাইকেল পিওর আগরবত্তি।